মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি আমি আলোচনা কৰিম বহুপদৰ বিষয়ে। তোমালোকে সকলোৱে জানাই বহুপদ হৈছে বীজগণিতৰ একোটা ভাগ। যদি আমি বীজগণিতৰ সমাধানবিলাক সহজে কৰিব লাগে তেতিয়াহ'লে আমি প্ৰথমে বহুপদৰ বিষয়ে ভালদৰে জানি ল'ব লাগিব। কিন্তু বহুপদলৈ যোৱাৰ আগতে আমি কিছুমান টাৰ্মছ জানিব লাগিব, যেনেদৰে প্ৰথম হৈছে চলক। এতিয়া আমি জানিব লাগিব প্ৰথমে চলক কাক কয়। চলক হৈছে একাধিক সাংখ্যিক মান গ্ৰহণ কৰা বৰ্ণ, অৰ্থাৎ একাধিক সাংখ্যিক মান গ্ৰহণ কৰা বৰ্ণক চলক বোলে। এতিয়া চলক বুলি ক'লে আমি কি বুজিম? এক্স, ৱাই, জেড, ইউ, ভি ইত্যাদি। কিন্তু তোমালোকে মনত ৰাখিবা, চলকবিলাক কিন্তু কেতিয়াও কেপিটেল লেটাৰ দিয়া নহয়, ই সদায় স্মল লেটাৰ সহায়ত বুজোৱা হয়। চলকৰ পিছতেই আমি জানিব লাগিব ধ্ৰুৱক কাক কয় বা ধ্ৰুৱক পদ কাক কয়। সুনিৰ্দিষ্ট মানসম্পন্ন সংখ্যাক ধ্ৰুৱক বোলে, অৰ্থাৎ ধ্ৰুৱক বুলি কৈ দিয়াৰ লগে লগে তাৰ এটা সুনিৰ্দিষ্ট অৰ্থাৎ নিৰ্দিষ্ট মান থাকিব। যেনেদৰে ফাইভ, ছিক্স বা এনেকৈ ভগ্নাংশও হ'ব পাৰে ছেভেন বাই ফাইভ, বা দশমিকো হ'ব পাৰে নাইন পইণ্ট ফাইভ, বা এনেকৈ পাইও হ'ব পাৰে। এইবিলাক হৈছে ধ্ৰুৱক। ধ্ৰুৱকৰ পিছতেই আমি জানিব লাগিব বীজগণিতীয় ৰাশি। যিহেতু বহুপদ হৈছে বীজগণিতীয় ৰাশিৰ একোটা অংশ, সেয়েহে আমি বহুপদলৈ যোৱাৰ আগতে আমি বীজগণিতীয় ৰাশি কাক বোলে সেই বিষয়ে ভালদৰে জানিব লাগিব। এতিয়া তোমালোকে চাই লোৱা ভালদৰে, চলক, ধ্ৰুৱক, যোগ, বিয়োগ, পূৰণ আৰু হৰণ আদি প্ৰক্ৰিয়াৰ দ্বাৰা গঠিত ৰাশিসমূহক বীজগণিতীয় ৰাশি বোলে। মই আকৌবাৰ কৈছোঁ, চলক, ধ্ৰুৱক, যোগ, বিয়োগ, পূৰণ আৰু হৰণ আদি প্ৰক্ৰিয়াৰ দ্বাৰা গঠিত ৰাশিসমূহক বীজগণিতীয় ৰাশি বোলে। এতিয়া আমি উদাহৰণ হিচাপে মই এটা লৈছোঁ, ফাইভ এক্স স্কোৱাৰ প্লাছ ছেভেন। এইবিলাক হৈছে একো একোটা বীজগণিতীয় ৰাশি। ইয়াত চলক হৈছে এক্স, তোমালোকে সকলোৱে জানাই। চলকৰ ওপৰফালে যিটো সংখ্যা থাকিব তাক কোৱা হ'ব সূচক বা ঘাট বুলিও কোৱা হয়, আৰু চলকৰ আগফালে যিটো সংখ্যা পূৰণ হৈ থাকিব তাক কোৱা হ'ব সহগ, আৰু যিটো ৰাশিত চলক নাথাকিব বা নাথাকে তাক কোৱা হ'ব ধ্ৰুৱক। তোমালোকে নিশ্চয় বুজি পাইছা। এতিয়া বীজগণিতীয় ৰাশি আমি কাক বোলে শিকিলোঁ। এতিয়া আমি গৈছোঁ বহুপদ। যিহেতু আমি বহুপদৰ বিষয়ে ইয়াত আলোচনা কৰিম, আমি জানিব লাগিব বহুপদ কাক কয়। যিবোৰ বীজগণিতীয় ৰাশিৰ চলকৰ ঘাটসমূহ পূৰ্ণ সংখ্যা হয় আৰু ইয়াৰ হৰত কোনো চলক নাথাকে তেনে বীজগণিতীয় ৰাশিসমূহক বহুপদ বোলে। মই আকৌবাৰ কৈছোঁ তোমালোকক, যিবোৰ বীজগণিতীয় ৰাশিৰ চলকৰ ঘাটসমূহ পূৰ্ণ সংখ্যা হয় আৰু ইয়াৰ হৰত কোনো চলক নাথাকে তেনে বীজগণিতীয় ৰাশিক বহুপদ বোলে। তোমালোকে ভালদৰে মন কৰিবা, মই এটা বীজগণিতীয় ৰাশি লৈছোঁ টুৱাইছ এক্স প্লাছ ফ'ৰ প্লাছ নাইন। ইয়াত চোৱা তোমালোকে, টুৱাইছ এক্স নহয়, মই টুৱাইছ এক্স স্কোৱাৰ দিছোঁ। ইয়াৰ ঘাট হৈছে দুই, ইয়াৰ ঘাট হৈছে এক, ইয়াৰ ঘাট হৈছে শূন্য। যিহেতু প্ৰত্যেকটো ঘাটে একো একোটা পূৰ্ণ সংখ্যা, সেয়েহে ই এটা বহুপদ হ'ব পাৰিব। যদি মই দিওঁ ফাইভ এক্স টু দি পাৱাৰ ফ'ৰ প্লাছ ছেভেন এক্স টু দি পাৱাৰ মাইনাছ নাইন প্লাছ টেন, চোৱা ইয়াৰ ঘাটবিলাক আমি চাওঁচোন, ইয়াৰ ঘাট হৈছে ফ'ৰ, ইয়াৰ ঘাট হৈছে মাইনাছ নাইন, ইয়াৰ ঘাট হৈছে শূন্য। যিহেতু ইয়াৰ প্ৰত্যেকটো ঘাটেই পূৰ্ণ সংখ্যা নহয়, সেয়েহে ই এটা বহুপদ হ'ব নোৱাৰে। মই আকৌ এটা উদাহৰণ লৈছোঁ, ফাইভ এক্স স্কোৱাৰ প্লাছ ছেভেন ডিভাইডেড বাই নাইনটিন এক্স। এনেকৈ ভগ্নাংশ থাকিলে তোমালোকে মন কৰিবা, হৰৰ জেগাত শূন্য হ'লে, শূন্য নহয়, হৰৰ ঠাইত যদি চলক থাকে ই কেতিয়াও বহুপদ হ'ব নোৱাৰিব। এইখিনিলৈকে আমি কি শিকিলোঁ, বহুপদ কাক বোলে, ই কোনো এটা বীজগণিতীয় ৰাশি বহুপদ হয় নে নহয় কেনেদৰে চোৱা হয়। এতিয়া আমি জানিব লাগিব পদ কাক কয়। কোনো বীজগণিতীয় ৰাশিৰ যোগ বা বিয়োগ চিনেৰে ভাগ কৰা প্ৰতিটো অংশক একো একোটা পদ বোলে। মই এটা বীজগণিতীয় ৰাশি লৈছোঁ ফাইভ এক্স প্লাছ ছেভেন।
ইয়াত চাই লোৱা, ইয়াত তোমাৰ দুটা পদ আছে, এটা হৈছে ফাইভ এক্স আৰু এটা হৈছে টু। অৰ্থাৎ আমি গম পাইছোঁ ইয়াত দুটা পদ আছে। এনেদৰে তোমালোকে পদবিলাক চিনাক্ত কৰিব পাৰিবা। ইয়াৰ পাছত আমি জানিব লাগিব মাত্ৰা কাক কয়। কোনোটা বীজগণিতীয় ৰাশিৰ চলকৰ উচ্চতম ঘাতটোকে সেই বীজগণিতীয় ৰাশিটোৰ মাত্ৰা বোলে। মই এতিয়া উদাহৰণ লৈছোঁ ফাইভ এক্স স্কোৱাৰ প্লাছ ছেভেন এক্স। আমি যদি ইয়াত চাওঁ ইয়াৰ সৰ্বোচ্চ ঘাত, ইয়াৰ ঘাত দুই, ইয়াৰ ঘাত এক। যিহেতু সৰ্বোচ্চ ঘাত দুই, সেয়েহে ইয়াৰ মাত্ৰা হ'ব দুই। মই আকৌ এটা উদাহৰণ লৈছোঁ ফাইভ এক্স মাইনাছ ছেভেন এক্স টু দি পাৱাৰ ফ'ৰ প্লাছ ফ'ৰ্টিন। ইয়াত তোমালোকে ভালদৰে মন কৰা, ইয়াৰ সৰ্বোচ্চ ঘাত ফ'ৰ, গতিকে ইয়াৰ মাত্ৰা হৈছে ফ'ৰ। এতিয়া আমি শিকিম বিভিন্ন প্ৰকাৰৰ বহুপদ। বহুপদক প্ৰধানকৈ তিনিটা ভাগত ভাগ কৰা হয়। প্ৰথমটো হৈছে পদ হিচাপে বহুপদ, তাৰ পাছত হৈছে ঘাত হিচাপে বহুপদ, আৰু শেষত হৈছে চলক হিচাপে বহুপদ। প্ৰথমে আমি শিকিম পদ হিচাপে বহুপদ। তোমালোকে ভালদৰে মন কৰিবা, পদ হিচাপে বহুপদক আমি তলত দিয়া ধৰণেৰে ভাগ কৰিব পাৰোঁ। প্ৰথম হৈছে একপদ, যি বহুপদ কেৱল এটা পদৰ দ্বাৰা গঠিত তেনে পদক একপদ বোলে। যি বহুপদ কেৱল এটা পদৰ দ্বাৰা গঠিত তেনে বহুপদক একপদ বোলে। এতিয়া বহুপদ বুলি ক'লে কেৱল এটা পদ থাকিব, উদাহৰণস্বৰূপে ফাইভ এক্স নাইবা ছেভেন এক্স স্কোৱাৰ নাইবা ছেভেণ্টিন এক্স টু দি পাৱাৰ নাইন। ইয়াত প্ৰত্যেকেই একো একোটা একপদ। তাৰ পাছতে আহিলে দ্বিপদ। দ্বিপদ শব্দটোৰ পৰাই তোমালোকে গোটেই অৰ্থটোৱে ওলাই আছে। দ্বি মানে হৈছে দুটা আৰু পদ মানে তোমালোকে গম পাইছাই। যি বহুপদ দুটা পদৰ দ্বাৰা গঠিত তেনে বহুপদক দ্বিপদ বোলে। এতিয়া মই এটা উদাহৰণ লওঁ ফাইভ এক্স প্লাছ ফ'ৰ্টিন। ইয়াত দুটা পদ আছে, এটা হৈছে ফাইভ এক্স আৰু এটা হৈছে ফ'ৰ্টিন। মই আৰু এটা উদাহৰণ লৈছোঁ ছেভেন এক্স টু দি পাৱাৰ নাইন প্লাছ টেন। ইয়াতো দুটা পদ আছে, এইবিলাকক কোৱা হ'ব দ্বিপদ। দ্বিপদৰ পিছতেই আমি জানিব লাগিব তাৰ পাছৰ ভাগটো হৈছে ত্ৰিপদ, যি বহুপদ তিনিটা পদৰ দ্বাৰা গঠিত তেনে বহুপদক ত্ৰিপদ বোলে। উদাহৰণস্বৰূপে ফাইভ এক্স স্কোৱাৰ প্লাছ নাইনটিন এক্স প্লাছ ছেভেণ্টিন। ইয়াত তিনিটা পদ আছে, সেইকাৰণে ইয়াক কোৱা হ'ব ত্ৰিপদ। তাৰ পাছত দ্বিতীয় ভাগটোলৈ আহিছোঁ আমি। দ্বিতীয় ভাগটো হৈছে ঘাত হিচাপে বহুপদ। ঘাত হিচাপে বহুপদক তলত দিয়া ধৰণেৰে ভাগ কৰা হয়। প্ৰথমটো হৈছে একঘাত বা ৰৈখিক বহুপদ। একঘাত, একঘাত মানে তাৰ ঘাত এক হ'ব লাগিব, অৰ্থাৎ সৰ্বোচ্চ ঘাত অৰ্থাৎ মাত্ৰা এক হ'ব লাগিব। যি বহুপদৰ মাত্ৰা এক তেনে বহুপদক ৰৈখিক বহুপদ বোলে বা একঘাত বহুপদ বোলে। এতিয়া ইয়াৰ মাত্ৰা এক হ'ব লাগিব। মই এটা উদাহৰণ দিছোঁ ফাইভ এক্স। ফাইভ এক্স বুলি ক'লে ইয়াৰ সৰ্বোচ্চ ঘাতটো এক, সেয়েহে ই এটা একঘাত বা ৰৈখিক বহুপদৰ উদাহৰণ হ'ব। নেক্সট মই দিছোঁ ছেভেন এক্স প্লাছ ফ'ৰ্টিন। ইও এটা একঘাত বা ৰৈখিক বহুপদৰ উদাহৰণ, যিহেতু ইয়াৰ সৰ্বোচ্চ ঘাতটো এক। তোমালোকে যদি ভালদৰে মন কৰা, এক্সৰ ওপৰত এক মানে ইয়াৰ ঘাত এক, ইয়াৰ ঘাত শূন্য, সৰ্বোচ্চ ঘাতটো এক, সেয়েহে ইয়াৰ মাত্ৰা এক আৰু সেয়েহে ইয়াক কোৱা হ'ব ৰৈখিক বহুপদ। তাৰপাছত আহিছে দ্বিঘাত বহুপদ, যি বহুপদৰ মাত্ৰা দুই তেনে বহুপদক দ্বিঘাত বহুপদ বোলে। মাত্ৰা দুই হ'লে তাক দ্বিঘাত বহুপদ। মই এটা উদাহৰণ লৈছোঁ টুৱাইচ এক্স স্কোৱাৰ প্লাছ টেন এক্স। ই এটা দ্বিঘাত বহুপদৰ উদাহৰণ, তোমালোকে গম পাইছাই, কাৰণ ইয়াৰ সৰ্বোচ্চ ঘাত হৈছে দুই। ইয়াৰ শেষৰটো হৈছে ত্ৰিঘাত বহুপদ, যি বহুপদৰ মাত্ৰা তিনি তেনে বহুপদক ত্ৰিঘাত বহুপদ বোলে। অৰ্থাৎ ত্ৰিঘাত বহুপদৰ মাত্ৰা হৈছে থ্ৰী। মই উদাহৰণস্বৰূপে লৈছোঁ টুৱাইচ এক্স স্কোৱাৰ প্লাছ ছেভেন এক্স কিউব প্লাছ ফ'ৰ্টিন। ইয়াত চোৱা সৰ্বোচ্চ ঘাতটো তিনি, সেয়েহে ইয়াক কোৱা হ'ব ত্ৰিঘাত বহুপদ। ইয়াৰ পাছৰ ভাগটো হৈছে চলক হিচাপে বহুপদ। চলক হিচাপে বহুপদক আকৌ আমি তলত দিয়া ধৰণেৰে ভাগ কৰিম। প্ৰথমটো হৈছে এটা চলকযুক্ত বহুপদ। ইয়াৰ মই ডেফিনেশ্যন নাই লিখা, তোমালোকে নিজে পাৰিবা কৰিব। যি বহুপদ কেৱল এটা চলকৰ দ্বাৰা গঠিত তেনে বহুপদক
এটা চলকযুক্ত বহুপদ বোলে। উদাহরণস্বরূপে ফাইভ এক্স প্লাস নাইনটিন, ইয়াত চোৱা এটা চলক আছে, ইয়াত চলকটো হৈছে এক্স। মই নেক্সট মই দিছোঁ টুৱাইছ এক্স স্কোৱাৰ প্লাস ফৰ্টিন এক্স প্লাস নাইনটিন, ইও এটা চলকযুক্ত বহুপদ, মানে ইয়াত কেৱল এটা চলক আছে আৰু চলকটো হৈছে এক্স। দ্বিতীয়তে হৈছে দুটা চলকযুক্ত বহুপদ, যি বহুপদ দুটা চলকৰ দ্বাৰা গঠিত তেনে বহুপদক দুটা চলকযুক্ত বহুপদ বোলে। উদাহৰণস্বৰূপে টুৱাইছ এক্স প্লাছ টুৱাইছ ৱাই প্লাছ ফ'ৰ, ই হৈছে এটা দুটা চলকযুক্ত বহুপদৰ উদাহৰণ, কাৰণ ইয়াত চলক দুটা আছে, এক্স আৰু ৱাই। তাৰ পাছত তিনিটা চলকযুক্ত বহুপদ, যি বহুপদ তিনিটা চলকৰ দ্বাৰা গঠিত তেনে বহুপদক তিনিটা চলকযুক্ত বহুপদ বোলে। যেনেদৰে থাইছ এক্স প্লাছ ৱাই প্লাছ জেড, এইবিলাক কি হ'ব, একো একোটা উদাহৰণ তিনিটা চলকযুক্ত বহুপদৰ। ইয়াৰ পাছতে আমি শিকিম শূন্য বহুপদ। এইটো বহুতে জানিব লাগে, ক্লাছ নাইন টেনৰ ল'ৰা ছোৱালীসকলে ছাত্ৰ ছাত্ৰীসকলে অকণ ভালদৰে মন কৰিবা, শূন্য বহুপদ জানিব লাগে, সকলোৱে জানিব লাগিব। ধ্ৰুৱক পদ শূন্যক শূন্য বহুপদ বোলে। শূন্য বহুপদৰ মাত্ৰা সংজ্ঞাবদ্ধ নহয়, তোমালোকৰ পৰীক্ষাত অপশ্যন আহে শূন্য বহুপদৰ মাত্ৰা কি, শূন্য এক সংজ্ঞাবদ্ধ নহয় তেনেকৈ আহে, তাৰ উত্তৰ হ'ব সংজ্ঞাবদ্ধ নহয়। ইয়াৰ পিছতে আমি জানিব লাগিব সদৃশ পদ আৰু অসদৃশ পদ। এই সদৃশ পদ আৰু অসদৃশ পদৰ সহায়তহে তোমালোকে সদায় যোগ বিয়োগ কৰিব পাৰি, মানে বহুপদৰ যোগ বিয়োগৰ ক্ষেত্ৰত আমাৰ এইবিলাক প্ৰয়োজন হয়। কাৰণ সদায় মনত ৰাখিবা, যোগ সদৃশ পদৰ লগতে আমি সদৃশ পদ সদায় যোগ বা বিয়োগ কৰিব পাৰোঁ, সেয়েহে সদৃশ পদটো তোমালোকে ভালদৰে মন কৰিব লাগিব। মই এটা উদাহৰণ দিছোঁ, ছেভেন এক্স ফৰ্টিন এক্স নাইনটিন বা মাইনাছ নাইনটিন এক্স, এইবিলাক হৈছে সদৃশ পদৰ উদাহৰণ, কাৰণ ইয়াত চলকৰ অংশবিলাক একে আছে। দুটা বা ততোধিক পদৰ চলকৰ অংশবিলাক সম্পূৰ্ণৰূপে একে হ'লে পদকেইটাক সদৃশ পদ বোলে। দ্বিতীয়তে টুৱাইছ এক্স স্কোৱাৰ ছেভেন এক্স স্কোৱাৰ নাইনটিন এক্স স্কোৱাৰ, এইবিলাক একো একোটা সদৃশ পদৰ উদাহৰণ। আকৌ ধ্ৰুৱক পদৰ লগত ধ্ৰুৱক পদবিলাক সদায় সদৃশ হয়, তোমালোকে সেইটো মনত ৰাখিবা ভালদৰে। তাৰপাছত আহিছে অসদৃশ পদ, দুটা বা ততোধিক পদৰ চলকৰ অংশবিলাক বেলেগ বেলেগ হ'লে পদকেইটাক অসদৃশ পদ বোলে, অৰ্থাৎ অসদৃশ পদত চলকৰ অংশবিলাক কেতিয়াও একে নহয়। তোমালোকে ভালদৰে মন কৰোঁতে গম পাইছাই নিশ্চয়, ইয়াত চোৱাচোন চলকৰ অংশবিলাক বেলেগ বেলেগ আছে। ইয়াত চলকৰ অংশটো হৈছে এক্স স্কোৱাৰ, ইয়াত এক্স টু দি পাৱাৰ ফ'ৰ, ইয়াত হৈছে এক্স টু দ্য পাৱাৰ ফ'ৰ ইনটু ৱাই, সেয়ে ইয়াৰ চলকৰ অংশবিলাক বেলেগ বেলেগ। মই ভাবিছোঁ তোমালোকে এইখিনিলৈকে বুজি পাইছা, আৰু ইমানতে আমি আজি এই ভিডিঅ'টো সমাপ্ত কৰিছোঁ। ধন্যবাদ।